Welcome to my channel, Biology in Assamese. Hello students, ahakor tumalok sokole bhale asa. Aji tumalokole moi biologyr orthat jibobigyanor notun eti odhyay loi aisu jar naam hoise kosh orthat cell. Cell is the unit of life orthat ohomiyat জীবদেহ গঠনৰ একমাত্ৰ ক্ষুদ্ৰতম একক গতিকে আজি কোষৰ বিষয়ে অকণমান অধ্যয়ন কৰোঁ আৰু মই যিমানখিনি পাৰো চেষ্টা কৰিম তোমালোকক খুব সহজভাৱে খুব সৰলভাৱে কোষৰ বিষয়ে অকণমান বুজাবৰ কাৰণে যদিও হায়াৰ ষ্টাডিজত আমাৰ কোষৰ ওপৰত সাংঘাতিক ধৰণে ডিটেইলছ বহলভাৱে আলোচনা কৰা হৈছে কিন্তু হাই স্কুলত বা হায়াৰ ছেকেণ্ডেৰীত বৰ বিশেষ আমাৰ জটিলতা নাই খুব সহজতে আমি অলপ কোষৰ বিষয়ে অলপ জ্ঞান ল'ব পাৰিম গতিকে আহা আজি ভিডিঅটো আৰম্ভ কৰোঁ যাৰ নাম হৈছে কোষ পৃথিৱীৰ উপৰি ভাগত যিমানবোৰ জীৱ পোৱা যায় অৰ্থাৎ জীৱ বুলি ক'লে উদ্ভিদ হ'ব পাৰে প্ৰাণী হ'ব পাৰে মোৰ পিছফালে এজোপা গছ অসংখ্য গছ আছে এজোপা গছত দুটামান বান্দৰো আছে তোমালোকে ভালকৈ লক্ষ্য কৰা যদি গতিকে এই বান্দৰৰ নিচিনা যিবোৰ প্ৰাণী এই গোটেই প্ৰাণীবোৰৰ দেহত যিবোৰ কোষ আছে বা অথবা মোৰ পিছফালে যিবোৰ গছ গছনি আছে এই গোটেইবোৰে জীৱ গতিকে উদ্ভিদেই হওক বা প্ৰাণীয়েই হওক এই গোটেই জীৱদেহবোৰত যিবোৰ কোষ পোৱা যায় এই কোষবোৰৰ বিষয়ে আমি আজি অকণমান আলোচনা কৰিবলৈ গৈ আছোঁ আৰু কোষৰ ওপৰত বহুত বিজ্ঞানীয়ে বহুতখিনি অধ্যয়ন কৰিছে বহুতখিনি পৰীক্ষা নিৰীক্ষা কৰিছে আৰু জীৱৰ বিৱৰ্তনৰ ওপৰতো বিভিন্নজনে চিন্তা চৰ্চা কৰি কৈছে যে প্ৰকৃততে পৃথিৱীৰ উপৰিভাগত প্ৰথমতে এককোষী জীৱ আছিল আৰু ক্ৰমান্বয়ে বিৱৰ্তনৰ জৰিয়তে বা উন্নতিকৰণৰ জৰিয়তে এককোষী জীৱৰ পৰাই সাংঘাতিক ধৰণে উন্নত জীৱ কিছুমানৰ সৃষ্টি হ'ল যিবোৰ জীৱ মোৰ পিছফালে দুই এটা তোমালোকে দেখি পাইছাই ইয়াৰ ওপৰত 1952 চনত মিলাৰ নামৰ এজন বৈজ্ঞানিক আছিল যিজন বৈজ্ঞানিকে প্ৰমাণ কৰিছিলে তেওঁৰ পৰীক্ষাগাৰৰ ভিতৰতে আৰু প্ৰমাণটো কৰিছিলে এনেদৰেই যে পোনপ্ৰথমে যেতিয়া পৃথিৱী খুব উত্তপ্ত অৱস্থাত আছিলে খুব জ্বলন্ত পিণ্ড এটা হৈ আছিলে আৰু সেই জ্বলন্ত পিণ্ডটোৱেই বা উত্তপ্ত পিণ্ডটোৱেই ক্ৰমান্বয়ে বহুত বছৰ পিছত যিমানে সময় বাগৰি আহিল সিমানে ক্ৰমান্বয়ে পৃথিৱীৰ উপৰিভাগ ঠাণ্ডা হৈ আহিবলৈ ধৰিলে আৰু সেই উপৰিভাগটো ঠাণ্ডা হোৱাৰ পিছতেই আমাৰ পৃথিৱীখনত কিছু কিছু পানীৰ কণিকা পোৱা গ'ল আৰু সেই পানীৰ কণিকা অৰ্থাৎ জলীয় বাষ্পৰ লগত পৃথিৱীৰ পৰিৱেশত অৰ্থাৎ বায়ুমণ্ডলত বিভিন্ন ধৰণৰ গেছ যেনেদৰে মিথেন হওক বা এমনিয়া হওক এনেকুৱা গেছবোৰৰ লগত পানীৰ ভাপৰ সংমিশ্ৰণ হ'ল আৰু ইয়াৰ উপৰিও পৃথিৱীৰ বায়ুমণ্ডলত বিজুলী ঢেৰেকনি আদিবোৰৰ জৰিয়তেও সাংঘাতিক ধৰণে কিছুমান এনেকুৱা জৈৱ অণুৰ সৃষ্টি হৈছিলে যিবোৰ জৈৱ অণুৱেই ভৱিষ্যতলৈ গৈ একতা কোষৰ সৃষ্টি কৰিছিলে আৰু এনেকুৱা মিলাৰৰ যিটো এক্সপেৰিমেণ্ট আছে সেই এক্সপেৰিমেণ্টটোৰ ওপৰত মই ডিটেইলছ কেতিয়াবা যদি সময় সুবিধা পাওঁ তোমালোকক মই বুজাম কিন্তু আজি সদ্যহতে আমি জানি লওঁ যে মিলাৰৰ সেই এক্সপেৰিমেণ্টটোৱে অৰ্থাৎ পৰীক্ষাটোৱে প্ৰমাণ কৰিছিলে যে পৃথিৱীৰ উপৰিভাগত এনেদৰেই বিভিন্ন কোষৰ সৃষ্টি হৈছিলে যিবোৰ কোষৰ কেঁচা সামগ্ৰী বা ৰ মেটেৰিয়েলছ আছিলে বিভিন্ন জৈৱ যৌগ বা জৈৱ অণু আৰু জৈৱ অণু বুলি ক'লে আমি তিনি প্ৰকাৰৰ জৈৱ অণুৰ বিষয়ে আমি স্কুলত বা কলেজত পঢ়িবলৈ পাম আৰু সেই জৈৱ অণু তিনি প্ৰকাৰ হৈছে ক্ৰমে শৰ্কৰা বা কাৰ্বহাইড্ৰেট প্ৰটিন আৰু লিপিড বা স্নেহ পদাৰ্থ এই শৰ্কৰা প্ৰটিন আৰু স্নেহ পদাৰ্থ নামৰ তিনি প্ৰকাৰৰ জৈৱ অণু বা জৈৱ যৌগ লগ লাগিয়েই কোষ এটাৰ গঠন হৈছিলে আৰু সেই কোষটোকে কোৱা হৈছিলে এককোষী বা এককোষী জীৱ বুলি যেনেদৰে উদাহৰণস্বৰূপে তোমালোকে ধৰি ল'ব পৰা বেক্টেৰিয়া উদাহৰণস্বৰূপে ল'ব পৰা এমিবা উদাহৰণস্বৰূপে ল'ব পৰা পেৰামেচিয়াম এইবোৰ গোটেইবোৰ এককোষী জীৱ যিবোৰ পৃথিৱীৰ উপৰিভাগত পূৰ্বতে অৰ্থাৎ আজিৰ পৰা বহুত লাখ বছৰ আগত পোৱা গৈছিলে আৰু ইয়াৰে কিছু কিছু প্ৰজাতি বৰ্তমানেও পোৱা যায় আৰু সেই এককোষী জীৱবোৰৰ পৰাই বিৱৰ্তনৰ জৰিয়তে আৰু উন্নতিকৰণৰ জৰিয়তে পৃথিৱীৰ উপৰিভাগত উচ্চ স্তৰৰ জীৱবোৰ আহিবলৈ ধৰিলে অৰ্থাৎ উচ্চ স্তৰৰ প্ৰাণী উচ্চ স্তৰৰ উদ্ভিদবোৰ এই যে কোষৰ বিষয়ে অকণমান আলোচনা কৰি আছোঁ মই যোৱা লাষ্ট কেইটিমান ভিডিঅ'ত য'ত মই জীৱৰ বৰ্গীকৰণৰ ওপৰত তোমালোকৰ লগত অলপ আলোচনা কৰিছিলোঁ সেই জীৱৰ বৰ্গীকৰণ চেপ্টাৰটিত মই তোমালোকক কৈছিলোঁ যে পৃথিৱীৰ উপৰিভাগত প্ৰথমতে এককোষী জীৱবোৰেই আছিলে
আৰু সেই একপক্ষী জীৱবোৰৰ পৰাই ক্ৰমান্বয়ে বহুপক্ষী জীৱৰ সৃষ্টি হৈছিলে আৰু ইয়াতে তোমালোকক মই কৈছিলোঁ যে আৰ এইচ হুইটাকাৰ নামৰ বৈজ্ঞানিকজনৰ কথা যিজন বৈজ্ঞানিকে পৃথিৱীৰ উপৰিভাগত পোৱা সমূহ একপক্ষী আৰু বহুপক্ষী জীৱবোৰক ভাগ কৰিছিলে কেইটামান বা কেইখনমান ৰাজ্যত আৰু ৰাজ্যকেইখন হৈছিলে আমাৰ মনেৰা প্ৰতিষ্ঠা উদ্ভিদ ৰাজ্য প্ৰাণী ৰাজ্য আৰু গতিকে এই এককোষী আৰু বহুকোষী জীৱবোৰৰ যদি দেহৰ গঠন তোমালোকে চোৱা ইয়াত যিবোৰ কোষ পাবা এককোষী হওক বা বহুকোষী জীৱবোৰেই হওক এনেকুৱা এটা কোষৰ বিষয়ে আজি আমি আলোচনা কৰি আছোঁ আৰু এনেকুৱা এটা কোষ যদি তোমালোকে অণুবীক্ষণ যন্ত্ৰ অৰ্থাৎ যৌগিক অণুবীক্ষণ যন্ত্ৰত যদি ভালদৰে অধ্যয়ন কৰা তেনেহ'লে পাবা যে সেই কোষটো গঠন হৈছে প্ৰধান সেই তিনিটা যিকেইটা তিনিটা উপাদানৰ বিষয়ে মই অলপ আগতে ক'লোঁ শৰ্কৰা প্ৰটিন আৰু স্নেহ পদাৰ্থ বা লিপিড এই তিনিটা কেঁচা সামগ্ৰীৰ জৰিয়তেই আমাৰ এটা কোষৰ গঠন হৈছে আৰু বহুপক্ষী জীৱৰ দেহত এনেকুৱা অসংখ্য বা অলেখ কোষ লগ লাগি এটা বহুপক্ষী জীৱৰ সৃষ্টি হৈছে এতিয়া আহোঁ যে সেই বহুপক্ষীয়ে হওক বা একপক্ষী জীৱই হওক প্ৰকৃততে এনেকুৱা একোটা কোষৰ ভিতৰতনো কি কি থাকে আৰু ই দেখাত কেনেকুৱা ইয়াৰ আকাৰ আকৃতি কেনেকুৱা ইয়াৰ বিষয়ে অকণমান আমি আলোচনা কৰোঁ কোষ বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ সাধাৰণতে এটা গোলাকাৰ চিত্ৰ আহে যিটো চিত্ৰ আমি স্কুলত স্কুলৰ বিজ্ঞানৰ কিতাপত আমি দেখিছোঁ আৰু সেই গোলাকাৰ যিটো কোষ ইয়াৰ ভিতৰত এটা একোটা কোষকেন্দ্ৰ থাকে আৰু কোষকেন্দ্ৰৰ উপৰিও ইয়াত কোষপৰশ পোৱা যায় আৰু কোষপৰশত বিভিন্ন কোষ সংগাণু থাকে এনেকুৱা ধৰণৰ ছবিয়ে আমাৰ মনলৈ আহে কিন্তু প্ৰকৃততে কোষ বুলি ক'লে অকল তেনেকুৱা আকাৰ বা আকৃতিৰেই প্ৰকৃতিত পোৱা নাযায় বিভিন্ন উচ্চ স্তৰৰ জীৱদেহত বিভিন্ন প্ৰকাৰৰ বুলি কওঁতে বিভিন্ন আকাৰৰ বিভিন্ন আকৃতিৰ আৰু বিভিন্ন ক্ৰিয়া কৰিব পৰা কোষ পোৱা যায় যেনেদৰে স্নায়ু কোষ এটা বিশেষ কোষ যাৰ আকাৰ আকৃতি অলপমান বেলেগ ইয়াৰ উপৰি ধৰা তেজত যিবোৰ ৰক্তকণিকা থাকে লোহিত ৰক্তকণিকা শ্বেত ৰক্তকণিকা বা অনুচক্ৰিকা ইহঁতো এক প্ৰকাৰৰ কোষ হয় কিন্তু ইহঁৰ আকাৰ আকৃতি বেলেগ গতিকে কোষৰ আকাৰ বা আকৃতি যিয়েই নহওক কেলে বা ক্ৰিয়া যিয়েই নহওক কেলে কাম যিয়েই নহওক কেলে ইহঁতৰ গঠনত যিখিনি প্ৰয়োজনীয় সামগ্ৰী সেইখিনি সামগ্ৰী প্ৰতিটো কোষতে পোৱা যায় যেনেদৰে সামগ্ৰীখিনিৰ বিষয়ে মই তোমালোকক ক'লোঁ যে শৰ্কৰা প্ৰটিন আৰু স্নেহ পদাৰ্থ গতিকে এই কোষৰ গঠননো কেনেদৰে হৈছে বা কি কি প্ৰয়োজনীয় সামগ্ৰী কি কি কেনেকুৱা ধৰণে সজ্জিত হৈ কোষ এটাৰ গঠন বা আকৃতি লৈছে এইখিনিৰ বিষয়ে যদি অধ্যয়ন কৰোঁ তেনেহ'লে তোমালোকে পাবা কিতাপতো আছে আৰু ময়ো তোমালোকক ক'বলৈ খুব আগ্ৰহ কৰি আছোঁ যে এই যে শৰ্কৰা প্ৰটিন আৰু স্নেহ পদাৰ্থৰ যিবোৰ জৈৱ অণু বা জৈৱ যৌগ আছে ইহঁতে কোষ এটাৰ কোষাবৰণখন গঠন কৰে কোষাবৰণ বুলি ক'লে যিখন আৱৰণৰ ভিতৰত আমাৰ কোষপৰশ থাকে আৰু কোষপৰশৰ ভিতৰত তোমাৰ পোৱা যায় কোষকেন্দ্ৰ আৰু বিভিন্ন কোষ অংগাণু যেনেদৰে মাইটোকণ্ড্ৰিয়া হওক বা প্লাষ্টিড হওক বা ৰাইবজম হওক এনেকুৱা বিভিন্ন ধৰণৰ কোষ অংগাণু পোৱা যায় গতিকে কোষ এটাৰ ভিতৰত আমি কোষপৰশৰ লগতে এই বিভিন্ন ধৰণৰ কোষ অংগাণু পামেই কিন্তু কোষ অংগাণু আমি কি কি পাম এইটোৰ ওপৰত ভিত্তি কৰিয়েই প্ৰকোষকেন্দ্ৰীয় আৰু সংকোষকেন্দ্ৰীয় কোষ থাকে আৰু প্ৰকোষকেন্দ্ৰীয় কোষবোৰ হৈছে যে এইবোৰ কোষ নিম্ন স্তৰৰ জীৱবোৰৰ দেহত পোৱা যায় যেনেদৰে মই তোমালোকক লাষ্ট ভিডিঅ'কেইটাত মই কৈছিলোঁ যে মনেৰা ৰাজ্যৰ অন্তৰ্ভুক্ত যিবোৰ জীৱ যেনেদৰে বেক্টেৰিয়া এইবোৰ জীৱ হৈছে প্ৰকোষকেন্দ্ৰীয় জীৱ এককোষী আৰু প্ৰকোষকেন্দ্ৰীয় জীৱ এইকাৰণে যে ইহঁতৰ কোষবোৰত অৰ্থাৎ বেক্টেৰিয়া নামৰ যিবোৰ কোষ আছে এইবোৰ কোষৰ ভিতৰত এনেকুৱা কোষ অংগাণুৰ সংখ্যা খুবেই কম কিন্তু তাতকৈ উচ্চ স্তৰৰ যিবোৰ কোষ এইবোৰ কোষৰ ভিতৰত অৰ্থাৎ কোষপৰশৰ ভিতৰত বিভিন্ন ধৰণৰ কোষ অংগাণু পোৱা যায় যেনেদৰে মাইটোকণ্ড্ৰিয়া হওক বা গলগি বডি হওক বা ৰাইবজম হওক এই কোষ অংগাণুৰ সংখ্যা অত্যাধিক পোৱা যায় কাৰণে আৰু ইহঁতৰ গঠনো অকণমান জটিল কাৰণে ইহঁতক সংকোষকেন্দ্ৰীয় কোষ বুলি কোৱা হয় গতিকে এই যিবোৰ কোষ অংগাণু আছে অৰ্থাৎ ৰাইবজম বা মাইটোকণ্ড্ৰিয়া আছে এই কোষ অংগাণুবোৰৰ অধ্যয়ন যদি আমি কৰোঁ আৰু আমি কোষাবৰণখনৰ বিষয়ে যদি অলপ অধ্যয়ন কৰোঁ আৰু কোষবেৰৰ বিষয়ে যদি অধ্যয়ন কৰোঁ কোষবেৰ স্পেচিয়েলি কোষবেৰ পোৱা যায় উদ্ভিদৰ কোষতহে কিন্তু প্ৰাণী দেহৰ কোষাবৰণৰ বাহিৰত কোষবেৰ পোৱা নাযায় কোষবেৰৰ বিষয়েও মই অলপ আলোচনা কৰিম পিছত এই কোষবেৰ হওক কোষাবৰণ হওক বা কোষ অংগাণু হওক এই ডিটেইলছ যদি এই গোটেইবোৰৰ বিষয়ে আমি অধ্যয়ন কৰোঁ তেনেহ'লে আমাৰ এটা কোষৰ বিষয়ে অধ্যয়ন কৰা সম্পূৰ্ণ হৈ যাব
বৰ্তমান আমি উচ্চস্তৰৰ জীৱসমূহৰ অৰ্থাৎ সংকোপ কেন্দ্ৰীয় জীৱকোষৰ বিষয়ে অকণমান আলোচনা কৰোঁ আৰু সেই আলোচনা মৰ্মে যদি উচ্চস্তৰৰ জীৱ এটাৰ কোষ আমি অধ্যয়ন কৰোঁ তেনেহ'লে যিবোৰ কোষসংজ্ঞানো পোৱা যায় কোষাবৰণখনৰ উপৰিও এই কোষসংজ্ঞানুসমূহৰ বিষয়ে আমি নেক্সট ভিডিঅ'টোত মই ডিটেইলছ তোমালোকৰ লগত আলোচনা কৰিম যে সিহঁতৰ গঠন কেনেকুৱা সিহঁতে কোষটোৰ ভিতৰত থাকি কেনেকুৱা ধৰণৰ কাম কৰে আৰু এইখিনিতেই তোমালোকৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় হৈছে যে পাৰ্থক্য এককোষী আৰু বহুকোষী জীৱৰ মাজত পাৰ্থক্য প্ৰকোষ কেন্দ্ৰীয় আৰু সংকোষ কেন্দ্ৰীয় কোষৰ মাজত আৰু স্পেচিয়েলি পাৰ্থক্য উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ মাজত উদ্ভিদ কোষ আৰু প্ৰাণী কোষ মানে উদ্ভিদ আৰু প্ৰাণী দুটাই উচ্চস্তৰৰ জীৱৰ ভিতৰৰ যিকেইটা কোষ পোৱা যায় সেই জীৱসমূহৰ কোষৰ গঠনত কিবা পাৰ্থক্য আছে নেকি এইখিনি বিষয়ে তোমালোকক পৰীক্ষাত সাংঘাতিক ধৰণে প্ৰয়োজন হ'ব আৰু পাৰ্থক্য দুই এটা মই তোমালোকক ক'লোৱেই যেনেদৰে উদ্ভিদ কোষৰ কোষাবৰণৰ বাহিৰত কোষবেৰ পোৱা যায় যিটো প্ৰাণী কোষত পোৱা নাযায় দ্বিতীয়তে উদ্ভিদ কোষৰ ভিতৰত প্লাষ্টিড পোৱা যায় যিটো প্ৰাণী কোষত পোৱা নাযায় এনেকুৱা ধৰণৰ কিছুমান পাৰ্থক্যও আছে সেইখিনি বিষয়ে মই হয়তো নেক্সট ভিডিঅ'টোত মই আলোচনা কৰিম গতিকে আজি ভিডিঅ'টোত এইখিনি মই তোমালোকক চমুকৈ অলপ আলোচনা কৰিলোঁ কোষৰ অকণমান ইন্ট্ৰডাকশ্যন অকণমান অধ্যয়ন কৰিলোঁ তোমালোকৰ লগত ইয়াৰ নেক্সট ভিডিঅ'টোত কোষৰ যিখিনি কোষসংজ্ঞানৰ বিষয়ে আছে সেই কোষসংজ্ঞানখিনিৰ গঠন আৰু কামৰ বিষয়ে আমি অলপ আলোচনা কৰিম আৰু সেই গোটেইখিনি আলোচনা কৰাৰ পিছতে আমাৰ কোষৰ অধ্যয়নখিনি শেষ হৈ যাব আৰু সেই কোষৰ অধ্যয়ন যিটো বিষয় এই কোষৰ অধ্যয়নটোকে কোৱা গৈছে চেল বায়'লজি অৰ্থাৎ কোষ জীৱ বিজ্ঞান বুলি চেল বায়'লজি বুলি বেলেগকৈ হায়াৰ ষ্টাডিজত পোৱাই যায় ডিগ্ৰীতেই হওক বা আপাৰ ষ্টাডিজতে হওক কিন্তু আমাক হায়াৰ ছেকেণ্ডেৰী বা স্কুলীয়া যিখিনি আমাৰ সময় আছে সেইখিনি সময়ত চেল বায়'লজি বা কোষজীৱ বিজ্ঞান বুলি বৰ বিশেষ ডিটেইলছ একো নাই খালি কোষৰ বিষয়ে অকণমান আমাক নলেজ অকণমান দিছে জ্ঞান অকণমান দিছে যাতে এইখিনি জ্ঞান লৈ আমি ভৱিষ্যতে যাতে হায়াৰ ষ্টাডিজলৈ আমি অলপ আগবাঢ়িব পাৰোঁ গতিকে তোমালোকক নেক্সট ভিডিঅ'টোত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ মই সামৰণি মাৰিছোঁ ধন্যবাদ।